বিশ্ববিদ্যালয়। গোলকগঞ্জৰ চকুত লগা উন্নয়নৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে। নিৰ্দলীয় বেপাৰ কৰে, বেপাৰী নিৰ্দলীয়ক গ্ৰহণ নকৰে বিজেপিয়ে। গোলকগঞ্জৰ পৌৰসভা নিৰ্বাচনৰ নিৰ্বাচনী সভাত অংশ ললে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। বুধবাৰে দুপৰীয়া গৌৰীপুৰৰ নিৰ্বাচনী সভাত উপস্থিত থাকে সভাপতিগৰাকী। গোলকগঞ্জৰ 6 নং ৱাৰ্ডৰ পুৰণি দুৰ্গা মন্দিৰৰ সভাত ভোটাৰক উদ্দেশ্যি উন্নয়নৰ প্ৰতিশ্ৰুতি বন্যা দিয়া পৰিলক্ষিত হল। গোলকগঞ্জ পৌৰসভাত বিজ্ঞানসন্মতভাৱে সজোৱাৰ প্ৰতিশ্ৰুতি সভাপতি কলিতাৰ। প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব লগা নিৰ্বাচনী সভাত কলিতাৰ উন্নয়নমূলক ভাষণত উপস্থিত কৰি সভাস্থলী প্ৰথমবাৰৰ বাবে গোলকগঞ্জ আজি কেইবাখনো গাঁও পঞ্চায়ত লগ লগাই এখন পৌৰসভালৈ ৰূপান্তৰ কৰিলে, তাৰ কাৰণে অসম চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। গোলকগঞ্জবাসীক যি স্বাভিমান বৃদ্ধি কৰিলে, এক নগৰীয়া অঞ্চললৈ ৰূপান্তৰ কৰিলে আৰু নগৰীয়া অঞ্চল হিচাপে ইয়াত যিখিনি ন্যূনতম সা সুবিধা কৰিব লাগে কৰাৰ কাৰণে আমাৰ চৰকাৰখন প্ৰতিশ্ৰুতিবদ্ধ। আৰু সেই নিমিত্তে এই গোলকগঞ্জ চহৰবাসী ৰাইজে ভাৰতীয় জনতা সভা পাৰ্টীৰ সপক্ষে থিয় দিছে। অহা 6 তাৰিখে যি নিৰ্বাচন হ'ব, এই নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলক নিৰ্বাচিত কৰিব পিপল ভোটত, আৰু ইতিমধ্যে এটা ৱাৰ্ড আমাৰ বিনা প্ৰতিদ্বন্দ্বিতাত নিৰ্বাচিত হ'বলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে গোলকগঞ্জৰ নিৰ্বাচনী সভাৰ পিছতে ধুবুৰী পৌৰসভাৰো 2খনকৈ সভাত অংশগ্ৰহণ কৰিলে সভাপতি ভৱেশ কলিতাই। গোলকগঞ্জৰ পৰা ইলিয়াছ ৰহমান, আছাম টক্স, প্ৰায় বিশ্ববিদ্যালয়। গোলকগঞ্জৰ চকুত লগা উন্নয়নৰ আধাৰশিলা।